Hi friends, মই মানজজ্যোতি বৰুৱা আৰু welcome to Concept Learning Assam. আমি যিদৰে মেথছৰ বেসিক ক্যালকুলেশনস খিনি ডিসকাস কৰি আছো আজিৰ পাৰ্টত আমি ডিসকাস কৰিম কিদৰে এটা ভগ্নাংশক ৰিডিউস কৰা হয় কটাকটি আমি কিদৰে অতি সহজেৰে কৰিব পাৰিম ওকে আৰু এখিনি ভেৰি বেনিফিশিয়াল হ'ব আমি ইয়াৰ পাছত আমি ক্ৰমান্বয়ে ভাল ভাল মেথছ ডিসকাস কৰিম কম্পিটিটিভ এক্সাম ৰিলেটেড আমি গোটেই কোৰ্সটো কমপ্লিট কৰিম বাট মই ট্ৰাই কৰিছো যাতে প্ৰথমৰ পৰা বেসিক্স খিনি ক্লিয়াৰ হৈ যায় তেতিয়া বহুত খিনি বুজাবলৈ সুবিধা হ'ব ঠিক আছে আই ৰিকুৱেষ্ট ইউ যদি কোনোবাই আগৰ ভিডিও কেটা চোৱা নাই প্লিজ মই এটা সিকুৱেন্সত আহি আছো হে ভিডিও খিনি চাই ললে মই ভাবিছো এটাও প্ৰবলেম নাথাকিব গতিকে আজি আমি ভিডিওটো স্টাৰ্ট কৰো মানে আমি কিদৰে ভগ্নাংশক সৰু কৰিব পাৰিম কটাকটি বা ৰিডিউস কৰিব পাৰিম ঠিক আছে হেতুৰ ওপৰত আমি আজি ডিসকাস কৰিম সো ইয়াত আমি ডিসকাস কৰিম সাপোজ আমাৰ কোৱেশ্চন এনেকুৱা টাইপ থাকিব পাৰে সাপোজ আমাৰ যদি এটা ভগ্নাংশ লওঁ যিকোনো এটা আমি ভগ্নাংশ লওঁ সাপোজ আমি পাই গৈছো 36/21 ঠিক আছে ইয়াত আমি কি কৰিব লাগিব ইয়াৰ আমি বেলেগ বেলেগ ফৰ্মো পাব পাৰিম যেনেকে মই এটা এক্সাম্পল দি লৈছো ভগ্নাংশৰ এটা গ্ৰুপ বেলেগ বেলেগ ধৰণেও আমি একেমান পাব পাৰো ঠিক আছে সাপোজ 3/2 এটা ভগ্নাংশত কি হয় যদি আমি এটুক কয় লব এটুক কয় হৰ বা নিউমাৰেটৰ ডিনোমিনেটৰ আমি যদি এটা নাম্বাৰ একেটা নাম্বাৰে নিউমাৰেটৰৰ লগত মাল্টিপ্লাই কৰো আৰু ডিনোমিনেটৰৰ লগতো মাল্টিপ্লাই কৰি দিও তেতিয়া হলে এটা ভগ্নাংশ একে থাকে সাপোজ এটা 3/2 আছিল গতিকে আমি যদি এনেকুৱা এটা কাম কৰো যে ইয়াৰ সৈতে ইকুৱেলে হ'ব সাপোজ 3 লগত যদি আমি 2/2 এগেইন লিখি ললো ওপৰত যদি 5 এ মাল্টিপ্লাই কৰো তলতো 5 এ মাল্টিপ্লাই কৰি দিও ইয়াৰ মানটো কিমান হ'ব কৰিলে 3/2 এ পাম মানে 3/2 মানে কিমান হ'ব আমাৰ 1.5 আৰু এটো কিমান হৈ গল 15/10 15/10 কৰিলেও কি পাম 1.5 মানে ইয়াৰ কথা এটোৱে হল যদি এটো এটা ৰুল হয় যে যদি ভগ্নাংশত আমি নিউমাৰেটৰ আৰু ডিনোমিনেটৰ সেম নাম্বাৰ মাল্টিপ্লাই কৰো তেতিয়া হলে আমি কি পাম মানটো একে থাকিব ঠিক আছে গতিকে ইয়াকে আমি ৰিডিউস কৰিবলৈ এটো এটা 15/10ৰ ৰিডিউস ফৰ্মটো হৈছে 3/2 এতিয়া কি দৰে ইয়াকে কয় কটাকটি কৰা ঠিক আছে বা ৰিডিউস কৰা ঠিক আছে গতিকে ইয়াত আমি এতিয়া সাম কি দৰে আমি কৰিব পাৰো ঠিক আছে সাপোজ ভাবি ললো 15/10 টোকে ভাবি ললো কটাকটি কৰাত এনেকে চাব লাগিব আমি যে এই তলৰ নাম্বাৰটো আৰু ওপৰৰ নাম্বাৰটো দুয়োটাকে হৰণ যোৱা বা দুয়োটাকে ডিভাইড হোৱা কিবা নাম্বাৰ আছে নেকি যি দুয়োটাকে ডিভাইড হয় ঠিক আছে তাত যদি আমি ভাবি চাও 2 পৰা স্টাৰ্ট কৰিব লাগে 2 এ 10ক যাব বাট 15ক নাযাব মানে দুয়োটাকে যাব লাগিব বাই দি সেম নাম্বাৰ ঠিক আছে দেন 3 এ চাব লাগে 3 এ নাযাব 4 এ নাযাব 5 এ চাব পাৰা 5 এ দুয়োটাকে যাব সো 5 এ যদি কাটা 10ক মানে 5 এ 10ক কিমান বাৰ যাব এনেকে কাট কৰি দিয়া মানে হৈছে 5 এৰে 10ক ডিভাইড কৰিছো বিকজ 5 এ কিয় কৰিছো 5 এৰে 15কো ডিভাইড হ'ব 5 এৰে 10কো ডিভাইড হ'ব 5 এৰে 10ক যাব 2 টাইমছ 5 এৰে 15ক যাব 3 টাইমছ এটা ওপৰত কি থাকি গল 3 থাকি গল আৰু তলত কি থাকি গল 2 গতিকে 3/2 হৈছে reduced form of 10/15 competitive exam বিলাকত যেটো অপচন বেসড হয় গতিকে আনসার যদি তুমি গৈ পোৱাগে 15/10 বাট অপশনত 15/10 নাপাব পাৰা গতিকে 3/2 পাবা বাট কনফিউজনত এনেকুৱা হ'ব নালাগিব যে 15/10 টো অপশনত নাই গতিকে ভুল হৈছে এনেকে ভাবিলে ভুল হ'ব ইয়াক ৰিডিউস কৰিব লাগিব এদৰে আমি আৰু কেটামান ডিসকাস কৰিম ঠিক আছে ইয়াত আমি ভালদৰে ডিসকাস কৰিম বহুতখিনি কোৱেশ্চন ডিসকাস কৰিম আজি ইয়াতে সাপোজ মই আৰু এটা যদি দিও সাপোজ 36/12 36/10 ঠিক আছে ইয়াত আমি এটা কি চাব লাগিব দুইটাকে ডিভাইড হোৱা নাম্বাৰ কি আছে 2 পৰা চাম বিকজ 2 টো হৈছে সবচে সৰু মৌলিক সংখ্যা বা স্মলেষ্ট প্ৰাইম নাম্বাৰ গতিকে আমি প্ৰাইম নাম্বাৰ বিলাকে ডিভাইড কৰিম ওকে কাৰণ 2 এ যদি কিবা এটা নাম্বাৰক ডিভাইড নহয় তাক 4 এ ডিভাইড নহয় ঠিক আছে এটা নাম্বাৰক কিদৰে ডিভাইড হয় মই নেক্সট ক্লাছত ইয়াৰ ওপৰত লৈ আনিম ভিডিও ঠিক আছে যদি ইয়াৰ ওপৰত ভিডিও লাগে মোক কমেন্ট সেকশনত জনাবা অলপমান ৰেসপন্স দিবা তেতিয়া মই মোটিভেশন পাও ভিডিও ক্ৰিয়েট কৰি যাবলৈ ঠিক আছে
আৰু এটা মই টেলিগ্ৰাম চেনেল ফৰ্ম কৰিছো মই ডেসক্ৰিপচনত দি দিম টেলিগ্ৰাম চেনেলটো তোমালোকে জয়েন হবা দেন তাত আমি বহুতখিনি পইণ্টছ ডিসকাস কৰিব পাৰিম ঠিক আছে সো ইয়াক এতিয়া আমি চাম 2 এ ডিভাইড কৰিম ঠিক আছে সো 2 ৰে যদি এই দুইটাকে হ'ব 36 কো 2 ৰে ডিভাইড হ'ব 10 কো 2 ৰে ডিভাইড হ'ব সো 10 ক দুইটাকে ডিভাইড হ'ব লাগিব যেহেতু 10 ক 2 ৰে যাব 5 টাইমছ 36 ক 2 ৰে যাব কিমান 18 টাইমছ আকৌ চাম কিহবাই যাব নেকি ইহঁত দুটাক আৰু কিহেৰেও নাযায় গতিকে আমি আনসাৰটো লিখিব পাৰিম কিমান 18/5 বহুতখিনি বেসিকৰ পৰা স্টাৰ্ট কৰি গৈ আছো আমি ইয়াৰ পাছত বহুতখিনি কমপ্লেক্স প্ৰবলেম সলভ কৰিমগে যেতিয়া আমাৰ বেসিক্স খিনি ক্লিয়াৰ হ'ব বাট ক্যালকুলেশন ক্লিয়াৰ নোহোৱাকে আমি মেথছত কেতিয়াও আগবাঢ়িব নোৱাৰো এটো মনত ৰাখি ল'ব লাগিব ঠিক আছে এতিয়া আমি যদি চাও এগেইন অলপমান দীঘল কোৱেশ্চনছ যদি 136 বাই সাপোজ 76 অলপমান হেৰি চাই লৈছো যদি 78 এ লৈ লৈছো 78 এ লৈ লৈছো 28 সো ইহঁত দুইটাকে 2 ৰে ডিভাইড হ'ব এই লাষ্টৰ ডিজিট কেইটা কেনেকে গম পাম 2 ৰে ডিভাইড হ'ব বুলি লাষ্টৰ ডিজিট কেইটাত যদি 0 2 4 6 8 এইবিলাক নাম্বাৰ থাকে তেতিয়াহলে লাষ্টৰ সংখ্যাবোৰ কিহে ডিভাইড হ'ব তেলা গোটেই সংখ্যাটোকে 2 ৰে ডিভাইড হ'ব ডিভিজিবিলিটিৰ ওপৰত মই নেক্সট ভিডিও লৈ আহিম আমি 1 ৰ পৰা 11 লৈকে চাম এটা নাম্বাৰ দেখিয়ে কিদৰে গম পাব পাৰো যে এটা সংখ্যাক ডিভাইড হ'ব নে নহয় ঠিক আছে এতিয়া আমি ইয়াত কি যাব 2 ৰে যাব 2 বিকজ নাম্বাৰটো হৈছে 2 ৰে 78 কো যাব 36 কো যাব 2 এ যদি আমি কেনসেল কৰো তেতিয়ালে ইয়াত কিমান টাইম যাব আমাৰ 39 টাইম যাব আৰু তাক কিমান টাইম যাব 2 ৰে কৰিলে 68 বাৰ যাব ঠিক আছে সো আৰু কিবা নাম্বাৰ আছে নেকি যে দুইটাকে ডিভাইড হ'ব ইহঁত দুটাক আৰু কিহেৰো কমনলি ডিভাইড নহয় গতিকে আমি আনসাৰটো লিখিব পাৰিম 68/39 আৰু simple question লৈছো suppose 148 divided by 36 so এতিয়া ইহঁতক 2 ৰে ডিভাইড হ'ব ৰাইট 2 ৰে দুইটাকে ডিভাইড হ'ব এটো হ'ব 18 ইয়াক যদি 2 ৰে কৰো 74 বাৰ যাব ৰাইট সো এতিয়া 74 18 এতিয়া এগেইন আমি চাব লাগিব যে 2 ৰে 2 বা বেলেগ সংখ্যাৰ দুইটাকে ডিভাইড হয় নেকি যায় 74 কো 2 ৰে ডিভাইড হয় 18 কো 2 ৰে ডিভাইড হয় সো ইয়াক 2 ৰে ডিভাইড কৰি দিলে আমি পাই যাম ইয়াতে 9 আৰু ইয়াক যদি 2 ৰে ডিভাইড কৰি দিও আমি পাই যাম 37 এগেইন সাম 9 আৰু 37 ক দুইটাকে ডিভাইড হোৱা কিবা সংখ্যা আছে নেকি ইয়াত দুইটাকে ডিভাইড হোৱা সংখ্যা বেলেগ নাই কাৰণ 37 টো হৈছে এটা প্ৰাইম নাম্বাৰ মৌলিক সংখ্যা গতিকে 37 ক কিয় ডিভাইড নহয় গতিকে ইয়াৰ আনসাৰটো পাই যাম আমি 37/9 ওকে এতিয়া লাষ্ট আমাৰ মেডিকেল এক্সামত অহাৰ নিচিনা আমি যদি থাৰ্ড গ্ৰেডৰ যোনখিনি পোষ্ট তাত অহা এতিয়া আমি চাম কেনেকুৱা টাইপ কোৱেশ্চনছ আহিছিলে ভগ্নাংশৰ পূৰণ আৰু হৰণৰ ওপৰত ঠিক আছে আগৰ ভিডিওখিনি চালে গম পাবা যে এতিয়া ইয়াত সাপোজ আমাৰ এনেকেও থাকিব পাৰে ঠিক আছে অকল যে একেটাকে পূৰণ হৈ থাকিব লাগিব তেনেকুৱা নহয় 18 8 into বহুত পূৰণ হৈ থাকিব পাৰে এইখিনি আমি লাষ্ট ক্লাছত ডিসকাস কৰিছো সাপোজ 9/4 এনেকুৱা টাইপ গতিকে ইয়াক আমি কি কৰিব পাৰো ইয়াত আমি ডাইৰেক্টলি চাব পাৰো ইয়াক এটা ওপৰত লিখি ল'ব পাৰো এই গোটেই ওপৰৰ কেইটা পূৰণ হৈ আছে তলৰ কেইটা নিজৰ মাজত পূৰণ হৈ আছে বাট আমি ইয়াতে কটাকটি কৰিব পাৰো বাট কনফিউজন নহবলে মই লিখি দিছো বাৰু 3 into 8 into 9 7 into 18 into 4 ঠিক আছে এই ওপৰৰ লাইনতে কাটিব পাৰো বাট কনফিউজন হলে এনেকে লিখি ল'বা এতিয়া চাম এই তলৰ কোনোবা এটা নাম্বাৰ ওপৰৰ কোনোবা এটা নাম্বাৰ দুইটাকে ডিভাইড হোৱা কিবা নাম্বাৰছ আছে নেকি ইয়াৰ পৰা আমি যদি চাও দেখা পাম এই তলত আছে 4 ৰাইট 4 এ যদি ওপৰতো 4 এ যাব চোৱা 8 ক 4 এ কিমান টাইম যাব 2 টাইমছ মানে 4 এ যদি দুইটাকে ডিভাইড কৰো 4 ক 4 এ যাব 1 টাইমছ 4 ক 4 এ যাব 2 টাইমছ এটলিষ্ট দুটা নাম্বাৰ ল'বই লাগিব ওপৰৰ এটা সংখ্যা আৰু তলৰ এটা সংখ্যাৰ লগত সিমিলাৰলি ইয়াত যদি চাও 9 এৰে 18 ক যাব 2 টাইমছ 9 এ 9 ক যাব 1 টাইমছ 18 ক যাব 2 টাইমছ আৰু 3 7 এনেকুৱা আছে নেকি নাই গতিকে আমি ওপৰত কি থাকি গল এতিয়া 3 থাকি গল 8 ৰ জায়গাত 2 থাকি গল আৰু 9 ৰ জায়গাত 1 থাকি গল তলত থাকিলে 7 into 2 into 1 এটো হৈ যাব 6/14
ঠিক আছে এটো মানে ভ্যালু জি পাম এটো মানো কিমান পাম হিমান ই এটা হৈছে এটা ৰিডিউসড ফৰ্ম ঠিক আছে এতিয়া আমি নেক্সট আৰু কোৱেশ্চন অলপ ডিসকাস কৰো ইয়াত সাপোজ আমাৰ এনেকুৱা নাম্বাৰ আছে এতিয়া এনেকুৱা ডাইৰেক্টলি আহিয়ে যায় এক্সামত 3/8 into minus 4/7 into minus 6/8 into 4/suppose 15 এনেকুৱা আছে ইয়াৰ ক্ষেত্ৰত কি হ'ব আমি প্ৰথম চাম কিমানটা পূৰণ নিগেটিভ সংখ্যা পূৰণ হৈ আছে যুগ্ম সংখ্যক নিগেটিভ সংখ্যা পূৰণ হৈ আছে মানে দুটা গতিকে আনসাৰটো কিহত পাম আমি পজিটিভ পাম গতিকে এখিনি চোৱাৰ প্ৰয়োজন নাই এতিয়া আমি জাস্ট আনসাৰটো প্লাছত পাম ওপৰখিনি কি কৰি দিব পাৰা এনেকে পূৰণ হৈ থাকিব আৰু তলৰখিনি ডিনোমিনেটৰখিনি নিজৰ মাজত পূৰণ হ'ব ঠিক আছে এতিয়া ই কটাকটি যায় নেকি আমি চাম ঠিক আছে সো ইয়াৰ পৰা চালে বুজি পাম প্ৰেক্টিছত এইখিনি বহুত ইজি হৈ যাব ইয়াত চোৱা এতিয়া 4 এ 8ক যাব 2 টাইমছ 4ক 4 এ 1 টাইম হৈ যাব এগেইন 4 এ ডিভাইড কৰিলে চাই ল'ব লাগিব একচুয়ালি কিহে যায় ইয়াক 4 এ 1 টাইম যাব ইয়াক কিমান যাব 2 টাইমছ আৰু কিবা আছে নেকি আছে 2 আছে আৰু ওপৰত কি আছে 6 আছে 2 ৰে 6ক কিমান টাইম যাব 3 টাইম যাব ৰাইট আৰু কিবা আছে নেকি এটা 3 আছে 3 ৰে 15ক কিমান টাইম যাব 5 টাইম যাব এটা ওপৰত কি নাম্বাৰ থাকি গল আৰু তেনেকুৱা নাম্বাৰছ নাই ওপৰত থাকি গল 3 আৰু একো নাই 1 খিনি মাল্টিপ্লাই নকৰিলেও হৈ যাব 3 ইনটু একচুয়ালি আছে 1 ইনটু 1 ইনটু 1 1 খিনি নিলিখিলেও হ'ব কাৰণ পূৰণ আৰু হৰণৰ ক্ষেত্ৰত 1 এ যদি পূৰণ বা হৰণ কৰো সংখ্যাটো একে পাম ঠিক আছে সো তলত থাকি গল 2 ইনটু 7 ইনটু 5 থাকি গল 2 থাকিলে 7 থাকিলে আৰু 5 থাকিলে ৰাইট এইটো জায়গাত 1 থাকি গল 1 টা লিখিব পাৰা বাট লিখা একে কথা এতিয়া ওপৰত হৈ যাব কিমান 3 into 1 3 ইয়াত হৈ যাব কিমান 35 into 2 মানে কি হৈ যাব 70 সো আনসাৰটো হৈ যাব 3/70 ওকে যদি কিবা ডাউটছ আছে দেন মোক কমেন্ট বক্সত সুধিবা ঠিক আছে আৰু দিছো কুৱেশ্যনছ এইটো তেনেকে ভাবিবা এইটো কুৱেশ্যন হৈছে minus 14/9 into minus 16/27 into minus 54/8 suppose এনেকে আছে ইয়াত এতিয়া আমি চাব লাগিব কি প্ৰথম সাইনটো ডিটাৰমাইন কৰিম ইয়াত অযুগ্ম সংখ্যক ঋণাত্মক সংখ্যা পূৰণ হৈ আছে ন আনসাৰটো আমাৰ কিহত আহিব মাইনাছত আহিব ওকে এতিয়া আমি কি হয় নিউমাৰেটৰ লগত পূৰণ হৈ থাকে 14 into 16 into 54 তলত কি থাকিব 9 into 27 into 8 right so এটা কেনসেল যায় নেকি চাম যিমান ডাঙৰ সংখ্যায় কেনসেল যোৱাব পাৰো আমাৰ সিমানে সহজ হয় কেনসেল একেসাথে শেষ হৈ যাব so 27 এ 54 ক ডাইৰেক্টলি যায় 2 টাইমছ right 27 into 2 54 okay 8 এ যাব 16 ক যাব 2 টাইমছ right আৰু কিহবাই যায় নেকি আৰু তো কিহেৰো কাকো নাযায় গতিকে আনসাৰটো নিগেটিভত পাম এটা ওপৰত থাকি গল কি 14 into 2 into 2 তলত কি থাকি গল 9 অনলি ঠিক আছে সো এইটো ওপৰত থাকি গল 14 into কি হৈ গৈছে 4 14 into 4 মানে কিমান হৈ যাব আমাৰ 56 divided by 9 আনসাৰটো কি হৈ যাব 56/9 ঠিক আছে আৰু এতিয়া আমি হৰণ কেইটামানো কৰি চাও মানে ডিভিজন কেইটামান কৰি চাও যদি এবাৰত ক্লিয়াৰ হোৱা নাই তেতিয়াহলে 10 বাৰ চোৱা ভিডিও বাট বুজি পাবা ডেফিনেটলি ইয়াতে যদি আমাৰ যদি হৰণ কৰা বা ডিভাইড কৰা কোৱেশ্চন আহে সাপোজ লাইক দিস ওয়ে minus 16/15 divided by minus 14 by no not 14 মই অলপমান শিকাই দিওঁ
20, suppose 20 by 35 এইটো দিছো জাস্ট শিকোৱাৰ দৰে আগৰ ভিডিঅ'টোত চোৱাৰ দৰে ইয়াতে এতিয়া আমাৰ দুটা কি হৈ আছে ধনাত্মক সংখ্যক ঋণাত্মক সৰি মানে ইভেন নাম্বাৰ মানে কি কয় এইটোক যুগ্ম সংখ্যক ঋণাত্মক সংখ্যা হৰণ হৈ আছে গতিকে আমাৰ আনসাৰটো কিহত আহিব প্লাছত গতিকে আমি ইয়াতে আগতে ভাবি লম নাম্বাৰবোৰ লিখাৰ আগতে সাইনটোৰ কথা মনত ভাবি লম এতিয়া কি কৰো এই হৰণটো পূৰণ কৰি দিও প্ৰথম নাম্বাৰটো একেই থাকে 16 by 15 হৰণটো কি কৰি দিম পূৰণ ওকে ই তেতিয়া কি লৈ লম ইয়াৰ ৰেচিপ্ৰকেল ই উলটি গুচি যাব সো 35 by কি হৈ যাব 20 এটা কেনসেল যায় নেকি চাম আমি যায় 14 আৰু 20 মাজত কেনসেলেশন হ'ব ৰাইট 4 এ কৰিলে 14 16 ক যাব কিমান 4 টাইমছ আৰু 20 ক যাব 5 টাইমছ ৰাইট সো এটা 5 এৰে 35 ক যাব 7 টাইমছ হয় না নাই হৰণ কৰি দিয়াটোকে বুজাই কটাকটি কৰা বা ৰিডিউস কৰা এটা ওপৰত কি থাকি গল আমাৰ 4 into 7 তলত কি থাকি গল 15 so answer will be 28 by 15 okay এই যদি টপিকটোৰ ওপৰত কিবা ডাউটস আছে দেন প্লিজ কমেন্ট কৰিবা ডেফিনেটলি মই সলিউশন দিম আৰু যদি কিবা ইয়াৰ লগত আৰু ভিডিও ৰিলেটেড বনাব লাগে দেন মই বনাম আৰু আমি এইদৰে আগুৱাই যাম মেথছত গৈ আমি গোটেইখিনি যাতে আমাৰ কম্পিটিটিভ এক্সাম ৰিলেটেড সবখিনি মেথছ ইয়াতে ডিসকাস কৰিব পাৰো ঠিক আছে ইয়াৰ জৰিয়তে মই সম্পূৰ্ণ ভিডিও লেকচাৰছ ক্ৰিয়েট কৰিম মই বহুত বেসিকৰ পৰা গৈছো সময় মিলাই মই যেনে তেনে মই ভিডিও কিটা বনাই গৈছো ঠিক আছে আৰু ভিডিওখিনি মই লেন্থ ব্লক ছুটি ৰাখিছো যাতে এটা টপিক এটা ভিডিওত তোমালোকে ভালদৰে বুজি পাব পাৰা আৰু আজিলৈ এটো ক্লাস ইমানেই থাকিলে গতিকে মই আশা কৰিছো যাতে ভিডিওখিনি চাই ভাল পাইছা আৰু ইয়াতে মই টেলিগ্ৰাম চেনেল এটাৰ লিংক দিম তাত জয়েন কৰিব পাৰা জয়েন কৰি ইয়াতে মেথছ ৰিলেটেড কোৱেশ্চনছ বা ৰিজনিং ৰিলেটেড গোটেইখিনি বস্তু ইয়াতে ডিসকাস কৰি থাকিব পাৰিবা হোপ তোমালোকে ভিডিওটো চাই ভাল পালা থ্যাংক ইউ সো মাচ